Hello guys, welcome back to my YouTube channel. Aji moi Marcy hospital at asu mane Nagaon Marcy hospital buli kole Nagaon to hokolue jane aro bahiror ji hokol luke ne jane teolokor bikhoy video to banabole bisarisu aro Nagaon bahut manuhe na janibo pare teolokor bikhoy teolokor babeo banabo bisarisu te Marcy hospital at etia moi thokar karon tu hoise 3 din dhori pela moi Marcy hospital at asu mane etia mur bortoman mar bemar hoy ase হেতু কারণে আমার ঘর উসরতে পড়ে হেতু কারণে মার্সি হসপিটালে লৈ আহিছিল তে এখন মানে অ্যাকচুয়ালি খ্রিস্টানর হসপিটাল হয় খ্রিস্টান সকলর আন্ডারত চলা এখন হসপিটাল এনে লোকাল দিখিনি মানে যিখিনি আপোনালোকৰ ইয়াত স্টাফ আছে সেইখিনি কবলে গলে প্রায় লোকালে হয় কিন্তু অ্যাকচুয়ালি এখন খ্রিস্টানর হসপিটাল বুলি কোয়া হয় মানে খ্রিস্টানরে হয় অ্যাকচুয়ালি মই দেখা দিম ইয়াতে আৰু মেইন কবলগিয়া কথাটো হৈছে মার্সি হস্পিটালৰ এতিয়া 3 দিন থাকি পেলাই এটোৱে গম পালো যে মার্সি হস্পিটালত ট্ৰিটমেন্ট ভাল বুলি ক'ব পাৰি ট্ৰিটমেন্ট ভাল কিন্তু এটা ইয়াৰ মাইনাস পইণ্ট আছে সেইটো হৈছে আপোনালোকে যদি ইয়াত যদি পেশেন্ট ৰাখে তেনেহলে আপোনালোকক খৰচ বহুত হ'ব আপোনালোকক যদি মেডিসিনৰ লিষ্ট দিয়ে মেডিসিন আনিবলে দিয়ে তেনেহলে কিন্তু বাহিৰৰ পৰা মেডিসিন অনাৰ এলাউ নাই মই ইয়াত দেখিছো দুদিন ধৰি পেলাই বাহিৰৰ পৰা যোনে মেডিসিন আনিছে তেওঁলোকৰ মানে নার্সে মানে মেডিসিন এনেকে দলিয়াই দিছে মানে মেডিসিন ইউজ কৰিবলে নিবিচাৰে বাহিৰৰ মানে ইয়াত যদি ৰাখি পেলাই ট্ৰিটমেন্ট কৰিছে তেনেহলে ইয়াৰে ফাইদা হ'ব লাগিব ইয়াৰ ভিতৰৰ যিখিনি যিখন মানে ফাৰ্মেচী আছে ফাৰ্মাচীৰে ফাইদা হ'ব লাগিব তেনেকুৱা আৰু এটা কথা বাহিৰত বস্তু এটা ল'লে যোনটো বস্তু 100 ৰুপিজত যোনটো মেডিসিন 100ত পায় ইয়াত 200ত ল'ব লাগে মানে ডাবল দামত ল'ব লাগে এনেইতো আৰু মিছা কথা কৈ লাভ নাই যিহেতু নিজে আহিছোঁ নিজে ভুগিছোঁ থাকিছোঁ ভোগা বুলিয়েই ক'ব পাৰি কাৰণ টকাৰ ক্ষেত্ৰত মানুহে ভোগে হয়নে নহয় টকা যেতিয়া 1 টকা 2 টকা এটা খৰচ হ'ব মানুহে ভুগিবই গতিকে সেইটোৱে ট্ৰিটমেণ্ট ভাল হ'লেও কি হ'ব মার্সি হস্পিটেলত বহুত টকা মানে মেডিচিনৰ ক্ষেত্ৰত বহুত ডাবল টকা যাব মেডিচিনৰ ক্ষেত্ৰত গতিকে সেইটো আপোনালোককতো লুকুৱাই লাভ নাই সেইটো ক'বই লাগিব সঁচা কথা যোনটো সেইটো ক'বই লাগিব যাতে আপোনালোকৰ ভাল হয় কেতিয়াবা মোৰ বেক চাইডে আছে মার্সি হস্পিটেলখন মই দেখাই দিম আৰু এইখিনিতে ফ্ৰণ্টতে গাৰ্ডেন এখনো আছে গাৰ্ডেনখনো দেখাই দিম আৰু কেণ্টিন আছে ভিতৰতে পাৰ্কিং লট এটা আছে বহুত ডাঙৰ প্লেচ হয় আৰু এৰিয়া এয়া মানে সৰু পৰা দেখিছিলোঁ এয়া ডাঙৰ বহুত ডাঙৰ এয়া পথাৰ আছিলে আগতে এইবোৰ সব পথাৰ আছিলে আজি আপোনালোকে এতিয়া ধুনীয়া সুন্দৰ এইবোৰ ঠাই দেখিছে এয়া সব পথাৰ আছিলে আৰু এই পথাৰতে এয়া মানে বহুত বছৰ ধৰি এয়া লাগি লাগি এয়া মার্সি হস্পিটেল হ'ল ইয়াতে খ্ৰীষ্টানৰ ইংলিছ মিডিয়াম স্কুল এখন আছে মার্সি হস্পিটাল এখানে ডাঙৰ এরিয়া মানে বহুত ডাঙৰ এরিয়া মার্সি হস্পিটালৰ এটা মোৰ বেক সাইডে গার্ডেন এখন আছে ওচৰ পৰা দেখাই দিছো গার্ডেনখন ইয়া সুন্দৰকৈ গার্ডেনখন গার্ডেনিং কৰা আছে আৰু এখন মার্সি হস্পিটাল মই একচুৱেলি বেক সাইডে আহি পেলাই কৰিছো ফ্ৰণ্ট সাইডে গৈ পেলাই কৰা নাই কাৰণ ফ্ৰণ্ট চাইডে গৈ পেলাই কৰিলে হ'ব পাৰে মানে হেৰি হ'ব পাৰে ৰেষ্ট্ৰিকশ্যন থাকিব পাৰে কিবা গতিকে মই নুসোধাকৈ আঁতৰত আউট মানে পিছফালৰ চাইডত আহি পেলাই মই ভিডিঅ'খিনি কৰিছোঁ Thank you.
আৰু এখন আছে মাৰ্চি হস্পিটেলৰ বাইকৰ পাৰ্কিং লট কথা